হাই বন্ধুসকল, আপোনালোকে চাই আছে যুৱ কল্যাণ ফাৰ্ম ৰংগিয়া। বন্ধুসকল, আজি মই আপোনাক দেখাই আছোঁ মোৰ এজন ফ্ৰেণ্ডছৰ যিটো কইল ফাৰ্ম আছে, কইল ফাৰ্মৰ এটা ভিডিঅ'টো কৰি আছোঁ। সৰু এটা ভিডিঅ' হ'ব। বন্ধুসকল, আপোনালোকে যদি কইল ফাৰ্ম কৰিব বিচাৰে মোৰ লগত যোগাযোগ কৰিব পাৰে। মই যিকোনো ধৰণৰ চিক্স যিকোনো ধৰণৰ চৰাইৰ পোৱালি মই ছাপ্লাই দিব পাৰিম। বন্ধুসকল, এইটো দেখাই আছোঁ মোৰ এজন বন্ধুৰ ফাৰ্ম হয়। ইহঁতে এই জাষ্ট কইল ফাৰ্ম কৰি আছে, কোনো বেলেগ নহয়। কইল ফাৰ্ম কৰি পেলাই বহুত টকা লাভান্বিত হৈ আছে, বহুত টকা উপাৰ্জন কৰি আছে। আপোনালোকে যদি ফাৰ্ম কৰিব বিচাৰে এনেকুৱাকৈ ঠিক এনেকুৱা পদ্ধতিতে ফাৰ্ম কৰিব পাৰে। যদি ফাৰ্ম কৰিব বিচাৰে, ইচ্ছুক আছে, আপোনালোকে বেকাৰ নাথাকি এনেই ঘৰত ঘূৰি ফুৰি নাথাকি মোৰ লগত যোগাযোগ কৰিব পাৰে। মই যিকোনো ধৰণৰ সহায় সহযোগিতা লাগে আপোনালোকক কৰিম। সেইকাৰণে মই নিজৰ ফাৰ্মখনৰ নাম দিছোঁ যুৱ কল্যাণ ফাৰ্ম ৰংগিয়া। এইটো বৰ্ডিং কৰিছে পোৱালি, কইলৰ পোৱালি। জাষ্ট মোৰ বন্ধুজনে কইলৰ ফাৰ্ম কৰে, বেলেগ কোনো চৰাইৰ পোৱালি নাই। জাষ্ট কইল ফাৰ্ম কৰি পেলাই সি নিজৰ সত্যতা দি আছে, নিজৰ কৰি আছে, নিজেই কৰি আছে কইল ফাৰ্মটো। বন্ধুসকল, এইটো মই আপোনাক দেখাইছোঁ। জাষ্ট কইল ফাৰ্ম কৰি তেওঁ নিজৰ সংসাৰ চলাই আছে। তো বন্ধুসকল, থেংক ইউ ভিডিঅ'টো